নমস্কাৰ বন্ধুসকল। তো বন্ধুসকল, যদি আপোনালোকৰ মোবাইলত এইটো মেছেজ আহিছে যে ডিয়াৰ কেণ্ডিডেট, ইয়োৰ পি এছ টি পি ই টি হেজ বিন পোষ্টপন ডিউ টু এনফোর্সমেন্ট অফ মডেল কোড অফ কণ্ডাক্ট, নেক্সট ডেট উইল বি নোটিফাইড লেটাৰ অন, প্লিজ ভিজিট এছ এল পি আৰ বি আসাম ডট ইন ফৰ ৰেগুলাৰ আপডেটছ। তো আৰু যদি আপুনি গম নাপায় যে এইটো কি হয়, কিয় এইটো মেছেজ আহিছে, তো বন্ধুসকল মই আপোনালোকক ক'ব বিচাৰিছোঁ যে যদি এইটো মেছেজ আহিছে তেতিয়াহ'লে আপোনাৰ যোনটো এক্সাম ডেট আছিল, ইণ্টাৰভিউৰ কাৰণে যোনটো ডেট আছিলে, অসম পুলিচৰ যোনটো ইণ্টাৰভিউ, অনগয়িং ইণ্টাৰভিউ চলি আছে, তো এই ইণ্টাৰভিউ আপোনাৰটো এতিয়াৰ কাৰণে পোষ্টপন কৰা হৈছে। এইটো কিয় পোষ্টপন কৰা হৈছে? ডিউ টু এনফোর্সমেন্ট অফ মডেল কোড অফ কণ্ডাক্ট। আপোনালোকে দেখিব পাৰিছে ইয়াতে লিখা আছে এনফোর্সমেন্ট অফ মডেল কোড অফ কণ্ডাক্ট। এইটোৰ মিনিংটো হ'ল যে ইলেকশ্যনৰ যোনটো আছে, ইলেকশ্যনৰ কাৰণে আপোনালোকৰ এক্সামটো কেনচেল কৰা হৈছে। তো কোনখন ডিষ্ট্ৰিক্টৰ কেনচেল কৰা হৈছে এইটো মই আপোনালোকক কৈ দিছোঁ। তো এই ডিষ্ট্ৰিক্টখিনি হৈছে হোজাই, হাইলাকান্দি, কাৰ্বি আংলং, মাজুলি, চিৰাং, মৰিগাঁও, বিশ্বনাথ, দৰং, কামৰূপ মেট্ৰ, ওদালগুৰি, ধেমাজি আৰু শোণিতপুৰ। এই বাৰখন ডিষ্ট্ৰিক্টৰ এতিয়াৰ কাৰণে কেনচেল কৰা হৈছে। এইটো আপোনালোকে এই নটিচখন আপোনালোকে এছ এল পি আৰ বি আসাম ডট ইনত গৈ চেকো কৰিব পাৰিব। তো বন্ধুসকল, যদি আপোনালোকে এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেতিয়াহ'লে আপোনালোকৰ আৰু অলপ টাইম পাই গৈছে ইণ্টাৰভিউ কাৰণে। আপোনালোকে আৰু ভালকৈ প্ৰিপেয়াৰ কৰক। আৰু যদি কিবা আপোনালোকক সুধিব আছে তেতিয়াহ'লে মোক কমেণ্ট বক্সত জনাব পাৰিব। নেক্সট ভিডিঅ'ত আমি আকৌ লগ পাম। তেতিয়ালৈকে ধন্যবাদ বন্ধুসকল।